নমস্কাৰ বন্ধু বান্ধৱীসকল মই পুনৰবাৰ আপোনালোক সকলোকে মোৰ চেনেললৈ স্বাগতম জনাই আছোঁ আজি মই আপোনালোকক দেখাওঁ বুলি ভাবিছোঁ এখন বাঁহৰ শাল পাতি কেনেকৈ আপোনালোকে জাকাৰ্ট মেচিনটো লগাব পাৰে তাৰ জোখ মাহখিনিৰ লগতে কিমানটো ওখ আৰু দীঘল হ'ব লাগিব সকলোখিনি দেখাওঁ বুলি ভাবিছোঁ এয়া মই বাঁহৰে হাল পাতি বৈ আছোঁ ইয়াত মই পদ্মিলি দি আৰু টচৰ বানীৰ পৰা এযোৰ কাপোৰ বৈ আছোঁ আগটো দিশ হৈছে আৰু এতিয়া মই আপোনালোকক দেখাওঁ কেনে কিমানটো দীঘল বহল হ'ব লাগে তাঁতখন সেইটো আচলতে তাঁতখন যেতিয়া আপোনালোকৰ বহলটো বহলটো আপোনাৰ তলো তুলুঠা হিচাপত হ'ব নিজৰ নিজৰ তলোঠা জোখত দীঘলটো মই চিটাডাল লৈ আছোঁ ওখটো প্ৰথমতে দেখাই লওঁ তুলোঠাটো কিমান কি কয়তো সূতাটো কিমান ওখ কৰিব লাগিব জাকাৰ্ডৰ কাৰণে এইটো হ'ল জাকাৰ্ডৰ জোখটো দেই জাকাৰ্ডৰ জোখটোৰ কাৰণে মই প্ৰথমতে দেখাই লৈছোঁ ভালকৈ আৰু এতিয়া মই আপোনালোকক দেখাওঁ জাকাৰৰ পৰা আমাৰ যিটো জখলাৰ জোখ জখলাডাললৈ কিমানখিনি তললৈ জখলাডাল দিব লাগিব সেইটো জোখ আমি জাকাৰৰ যোনটো মাৰিডালৰ পৰা জখলাৰ মাৰিডালৰ জোখটো নাইন ইঞ্চিমান ধৰক আপোনালোকে নাইন ইঞ্চিমান তলত দিব জখলাডাল এইটো জখলাডালৰ ওপৰৰ ভাগৰ হিচাপটো দিছোঁ দেই মোৰ তলৰ ভাগৰ নহয় ইমানটো মান দিব আৰু এইটোৰ পৰা তাৰ পৰা টোলোঠালৈ টুৱেণ্টি ছিক্স ইঞ্চিমান দি দিলে হ'লে এতিয়া মই দীঘলটো দেখাইছোঁ দীঘলটো আপোনালোকে দুটা খুটা কৰিব লাগিব জখলা জখলা সূতাৰ লগতে সূতাৰ তোলোঠাটোৰ কাৰণেও এযোৰ সূতা এক্সট্ৰাকৈ পুতিব লাগিব মই ভিডিঅ'ত লাষ্টত ভালদৰে দেখাই দিম বাৰু এনেই এতিয়া দীঘলটো আপোনালোকৰ সম্পূৰ্ণ তাঁতৰ তাঁতখনৰ দীঘল চাৰি ফুট ছয় ইঞ্চিমান হ'ব লাগিব তেতিয়া মানে ভাল হ'ব আৰু বৰ কাৰণে যিহেতু জখলা ইমান দীঘলকৈ নাথাকে আমাৰ সেইটো কাৰণে এতিয়া আহোঁ আমি হিৰখৰ জোখটোলৈ হিৰসটো আচলতে এনেকুৱা হয় মই যিহেতু এতিয়া মাটিশাল লৈছোঁ মোৰ তাঁতীশালৰ জোখত বনাই থোৱা আছিলে এতিয়া মই মাটিশালত বৈ আছোঁ মাটিশালত বোলে অলপ চাপৰ হ'লেও আপত্তি নাই অলপ ইমানটোমান তললৈ আনিবও পাৰে আৰু যদিহে তাঁতীশাল হয় তাঁতীশালৰ যিহেতু এই যিসকলৰ তাঁতীশাল আছে তেওঁলোকে জানিবই তাঁতীশালৰ হেৰিডালৰ কাৰণে অলপ সেই বাক বক্সটোৰ কাৰণে অলপ ওখকৈ লাগে সেইটো জোখ লৈ ল'ব আপোনালোকে শালখন পাতি পেলাই লগাব কৰিব লাগিব আৰু যিহেতুকে নতুনকৈনে মেচিনটো ল'লে হিৰখটোতো নিজে ফিটিং কৰিব নোৱাৰিয়েই সেইকাৰণে এইটো যোনে ফিটিং কৰিবলৈ আহিব তেখেতে কৰি দিব সেইখিনি কাম আৰু এনেকৈ বেঞ্চ এখন বনাই ল'ব লাগিব মই বাঁহৰে বনাই লৈছোঁ সেইটোৱে কথাটো আৰু শালখন এনেকৈ আৰু বেলেগকৈ এক্সট্ৰাকেনে ফুটি পুতি ল'ব লাগিব দীঘলটোৰ কাৰণে মানে দীঘল হ'ব লাগিব দীঘল নহ'লে তাতখন ৰ'বলৈ অলপ অসুবিধা হয় আৰু যদিহে ভিডিঅ'টো চাই কিবা ভাল পালে তেনেহ'লে লাইক শ্বেয়াৰ কমেণ্ট কৰিব আৰু যদিহে কিবা আৰু জানিবলৈ বাকী থাকিলে তেনেহ'লে মোক কমেণ্ট কৰি সুধিব পাৰে মই সকলোখিনি ভালদৰে বুজাই দিবলৈ চেষ্টা কৰিম